সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছো। মই আজি আপোনালোকলৈ এনেকুৱা এটা ভিডিঅ' লৈ আহিছো গাড়ী কেনেকৈ শিকিব পাৰি আৰু গাড়ী কেনেকৈ শিকিব পাৰি বা গাড়ী কেনেকৈ চলাব পাৰি। ভিডিঅ'টো শেষ হ'বৰ কাৰণে উপযোগী হ'ব যাৰ ঘৰত গাড়ী আছে কিন্তু চলাব জনা মানুহ নাই আৰু কাৰোবাৰ যদি আগ্ৰহ আছে তেওঁলোকেও শিকিব পাৰিব বা কোনোবাই যদি গাড়ী লওঁ বুলি ভাবিছে তেওঁলোকেও চাব পাৰিব বা শিকিব পাৰিব। প্ৰথমতে মই আৰম্ভ কৰাৰ আগতে কেইটামান কথা কৈ লওঁ। যেতিয়া ড্ৰাইভাৰ সিটত আহি আপুনি বহিব তেতিয়া সিট বেল্টডাল লগাই ল'ব লাগিব। দেখিছে নহয় সিট বেল্ট আছে, সিট বেল্টডাল লগাবই লাগিব। সিট বেল্টডাল এটো এনেকৈ টানি আনি পেলাই এটো দেখিছে তাত এনেকৈ হেঁচি দিলে সিট বেল্টটো লাগি গ'ল আৰু সিট বেল্টটো খুলিবৰ কাৰণে ইয়াত দেখিছে নহয় এটো প্ৰেছ আছে, এটো প্ৰেছ কৰি দিব লাগিব। তাৰ পিছতে সিট বেল্টটো খোলা যাব। তাৰ পিছত হ'ব হেণ্ডবেগটো মন কৰিব লাগিব। আপুনি যেতিয়া গাড়ী ষ্টাৰ্ট কৰিব আহিব ন তেতিয়া হেণ্ডবেগটো চাব। হেণ্ডবেগটো তললৈ এনেকৈ ডাউন কৰি ল'ব লাগিব। এতিয়া হেণ্ডবেগ নাই আৰু ক্লিয়াৰ ফ্ৰী হৈ আছে। আৰু যেতিয়া আমি পাৰ্কিং কৰিম তেতিয়া কিন্তু আকৌ হেণ্ডবেগটো এটো গাড়ী ৰাখিবৰ কাৰণে অলপ সময় যেতিয়া আমি কৰবাত গৈ গাড়ী ৰাখিব লগিয়া হয় তেতিয়া এটো হেণ্ডবেগটো উঠাব লাগিব। হেণ্ডবেগটো দি থব লাগিব। এটো হৈছে হেণ্ডবেগ। তাৰ পাছত আপুনি যেতিয়া গাড়ী ষ্টাৰ্ট কৰিব ন তেতিয়া আপুনি আৰু এটা কথালৈ মন কৰিব লাগিব, সেইটো হৈছে গাড়ী দৰজাৰ লক। দৰজাৰ লকটো লাগিছে নে নাই সেইটো চাব লাগিব। এটো লক লাগিছে আৰু এতিয়া এটো খোলা হ'ব। যেতিয়া ষ্টাৰ্ট কৰিব ন অটোমেটিক কাৰোবাৰ অটোমেটিক লাগি যায় আৰু কোনোবাখন গাড়ীত নিজে এনেকে দি ল'ব লগিয়া হয়। কাৰোবাৰ গাড়ীত ষ্টাৰ্ট কৰিলে অটোমেটিক লক লাগে। সেই বস্তুটো এবাৰ লক্ষ্য কৰিব লাগে। গাড়ী যেতিয়া শিকিব তাৰ আগতে লাইসেন্সখন কৰি ল'ব আৰু গাড়ী ৰঙা ৰঙৰ টেপ দি পেলাই এল এটা গ্লাছৰ ফ্ৰণ্টৰ ফালে এটা এল লগাব লাগিব আৰু পিছফালে এটা এল লগাব লাগিব। হেতুৰ পৰা এটো বুজিব পৰা যায় যে আপুনি গাড়ী শিকি আছে আৰু আপোনাৰ গাড়ীখন বেলেগ ড্ৰাইভাৰ বোৰে অলপ চেক কৰি চলাব বা আপোনাক চাই পেলাই ভালকৈ সিহঁতে চলাব। এলটোৱে হেতুৱে বুজায় যে আপুনি গাড়ীখন শিকি আছে। এডাল হৈছে ষ্টিয়াৰিং হুইল। ষ্টিয়াৰিং হুইলডালে আমি গাড়ীখন ৰাইট লেফট ল'ব পাৰো, নিব পাৰো আৰু সিধা ল'ব পাৰো। এডাল ষ্টিয়াৰিং হুইলৰ কাম। ষ্টিয়াৰিং হুইলৰ ঠিক মাজতে আছে হৰ্ণ আছে। এটো হৈছে হৰ্ণ। তাৰ পিছতে ঠিক আছে দুটা বুটন আছে দেখিছে নহয় এটো এটা আছে। এডাল হৈছে ইন্ডিকেটৰ। আমি যদি গাড়ীখন আমি লেফট সাইডে ল'ব বিচাৰো তেতিয়াহলে লেফট ইন্ডিকেটৰ এনেকৈ দিব লাগিব আৰু যদি ৰাইট সাইডে ঘূৰাব বিচাৰো টাৰ্নিং ল'ব বিচাৰো ৰাইট সাইডে তেতিয়াহলে আমি এনেকৈ দিব লাগিব। ৰাইট ইন্ডিকেটৰ হ'ব। ঠিক আছে। তাৰ পিছতে ইয়াতে আৰু এটা কাম হয়, এটো লাইটৰো হয়। এডাল লাইটৰো ষ্টিক হয়। লাইট যদি আমি এবাৰ দিও তেতিয়াহলে ফগ লেম্প জ্বলিব আৰু যদি দুবাৰ দিও তেতিয়াহলে হেডলাইটটো জ্বলিব। ঠিক আছে। এটো হৈছে সেই দুটা কাম। আৰু এফালে এডাল আছে দেখিছে নহয় এডাল আছে ষ্টিক। এডাল ষ্টিকৰ কাম হৈছে বৰষুণ পৰিলে কেৱল ইউজ হয় ইয়াক। ই কেৱল ৱেবাৰৰ কাম কৰে। ঠিক আছে। তাৰ পিছতে ইফালে চাওক এটো হৈছে স্পিডোমিটাৰ বুলি কওঁ। স্পিডোমিটাৰটো হ'ব গাড়ী কিমান গতিত গৈ আছে 20 40 60 যিমানত যাই আছে তাৰ গাড়ী ৰানিঙৰ সময়ত আমি ধৰিব পাৰো কিমান স্পিড গাড়ী চলি আছে। তাৰ সিফালে আছে ঠিক এটো আছে তেলৰ ফুয়েল। তেল কিমান আছে এটো ইয়াত ধৰিব পাৰি। তাৰ পিছতে তললৈ আহক। তলত দেখিছে নহয় তলত তিনটা পেডেলে বুলি ক'ব লাগিব। তিনটা আছে। এডাল দেখিছে আপুনি এডাল হৈছে এক্সিলাৰেটৰ ৰেস বুলিও কওঁ আমি এডাল। তাৰ পিছতে এডাল হ'ব ব্ৰেক আছে। এডাল ব্ৰেক বুলি কওঁ আৰু সিফালে এডাল হ'ব ক্লাচ। আমি ইয়াক এনেকৈ এটা ফৰ্মুলা কৰিব পাৰো ABC। এ হৈছে এক্সিলাৰেটৰ, বি হৈছে ব্ৰেক আৰু চি হৈছে ক্লাচ। ব্ৰেক আৰু ক্লাচৰ মাজত সম্পৰ্ক আছে বা ৰেস। এই তিনিটা এটোৰ লগত সিটোৰ সম্পৰ্ক আছে। আমি যেতিয়া ৰেস দিম ন গাড়ীত, যেতিয়া আমি গাড়ীখন ৰাখিবলগীয়া হয় তেতিয়া আমি কি কৰিব লাগিব, আমি যেতিয়া গাড়ী ৰাখিবলৈ বিচাৰিম তেতিয়া আমি ক্লাচটো একদম সম্পূৰ্ণকৈ দবাই দিব লাগিব আৰু লাহে লাহে ব্ৰেকটো আমি চুব লাগিব। তেতিয়া আমাৰ গাড়ীৰ স্পীড লাহে লাহে
কমি যাব একেবাৰতে যদি ব্ৰেকটো এনেকে হেঁচা মাৰি দিওঁ তেতিয়াহ'লে গাড়ী জাত খাকাহে যাব আৰু সেইটো কেতিয়াও কৰিব নালাগে সেইটো ভুল যিমান পাৰি লাহে লাহে ব্ৰেকটো হেঁচা মাৰিব লাগে আৰু গাড়ী ৰেষ্ট দিয়া সময়টো ঠিক তেনেকৈ এক্সিলেটৰটো আৰু খুব লাহে লাহে আমি হেঁচা মাৰি দিব লাগিব আমি যেতিয়া গিয়াৰ চেঞ্জ কৰিম তেতিয়াহে ক্লাটছে পুৰা যিমান পাৰি সিমান তললৈ দিব লাগিব ক্লাটছ গিয়াৰ চেঞ্জ কৰিলে ক্লাটছ দবাবই লাগিব ক্লাটছ দবালেহে আমাৰ গিয়াৰডালে কাম কৰিব ধৰিব পাৰিছে নহয় ইহঁত তিনটা আজি মই বেসিক নলেজখিনিয়ে কৈছো এটো হৈছে গিয়াৰৰ বিষয়ে মই কৈ আছো ইয়াত দেখিছে নহয় স্পষ্টকৈ দিয়া আছে ইয়াত দেখিছে নহয় এটো এক নম্বৰ গিয়াৰ তাৰ তলত এটো 2 নম্বৰ গিয়াৰ 3 নম্বৰ 4 নম্বৰ 5 নম্বৰ আৰু ৰিভাৰ্স হৈছে বেক কৰা গাড়ী যেতিয়া আমি পাৰ্কিং কৰিম তেতিয়া আমি বেক কৰি পেলাই পাৰ্কিং কৰা হয় ৰিভাৰ্সত খালি গাড়ীখন পিছলৈ যোৱা কাম কৰিব এতিয়া 1 নম্বৰ গিয়াৰত আপুনি কেনেকৈ লগাব 1 নম্বৰ গিয়াৰত লগাবলৈ হলে এটো গিয়াৰটো বৰ্তমান নিউট্ৰেল আছে বাৰু বৰ্তমান নিউট্ৰেল হয় এটো নিউট্ৰেলে থাকিব লাগে গাড়ী যেতিয়া আমি ফাৰ্স্ট ষ্টাৰ্ট কৰিম তাৰ আগতে সদায় গাড়ী নিউট্ৰেল ৰাখিব লাগে তাতে ষ্টাৰ্ট কৰিব লাগে 1 নম্বৰ গিয়াৰত লগাবলৈ হলে কি কৰিব লাগিব ইফালে ক্লাচ দবাব লাগে ক্লাচটো দবাই পেলাই গিয়াৰটো লেফট সাইডে নি পেলাই ওপৰলৈ দিব লাগিব এটো হৈছে 1 নম্বৰ গিয়াৰ ঠিক আছে তাৰ পিছত 2 নম্বৰ গিয়াৰত আহিবলৈ ঠিক তেনেকৈ আকৌ এনেকৈ তললৈ আহি পেলাই এটো হৈছে 2 নম্বৰ গিয়াৰ 2 নম্বৰ গিয়াৰৰ পৰা গৈ এটো জেগালৈ আহিব নিউট্ৰেল জেগালৈ আহিব ওপৰলৈ দিলে হ'ব 3 নম্বৰ গিয়াৰ তাৰ তলতে ঠিক আহিব 4 নম্বৰ গিয়াৰ তাৰ পিছত 5 নম্বৰ আৰু তাৰ পিছতে আহিব 5 নম্বৰ গিয়াৰটো মন কৰিব 5 নম্বৰ গিয়াৰটো আমি ৰাইটৰ ফালে নি পেলাই ওপৰলৈ দিম 5 নম্বৰ গিয়াৰ ঠিক আকৌ ৰিভাৰ্স কৰিবলৈ হলেও ঠিক তেনেকৈ ৰাইটৰ ফালে তললৈ এনেকৈ নি পেলাই তললৈ দিমটো এটো হ'ব ৰিভাৰ্স ঠিক আছে এইখিনি হৈছে গিয়াৰৰ ফাংচন আপুনি গাড়ী লাহে লাহে শিকক দৌৰাদৌৰিকৈ গাড়ী শিকাৰ কোনো দৰকাৰ নাথাকে যিমান পাৰে আপুনি প্ৰথম এদিন বা দুদিন আপুনি ডেশবোৰ্ডৰ এইখিনি ফাংচনৰ সৈতে ভালকে চিনাকি হৈ লওক তাৰ পিছত আপুনি গাড়ীখন আগলৈ বা পিছলৈ কেনেকৈ নিব পাৰি আগলৈ কেনেকৈ নিব পাৰি সেই বিষয়টো আপুনি ক্ৰমান্বয়ে লাহে লাহে শিকিব পাৰিব দৌৰাদৌৰিকৈ গাড়ী শিকাৰ কোনো দৰকাৰ নাথাকে খুব লাহে লাহে শিকক আৰামত শিকক আৰু যদি আপুনি এইখিনি শিকিব বা গাড়ীখন আগলৈ লৈ যাব তেতিয়া যদি আপোনাৰ কোনোবা চিনাকি তেনেকুৱা আছে গাড়ী চলাব পৰা আপোনাৰ সাইডৰ সিটত বহুৱাই ল'ব তেতিয়া সুবিধাজনক হয় অকলে প্ৰথম অৱস্থাত অকলে গাড়ী কেতিয়াওৱে নচলাব লগত এজন জনা শুনা মানুহ থাকিলে ভাল লগত ল'বই লাগে তেনেকৈ আৰু গাড়ী শিকিবলৈ বৰ বেছি টানো নহয় প্ৰথম অৱস্থাত ভয় লাগে মোৰো ভয় লাগিছিল কিন্তু যেতিয়া মই লাহে লাহে শিকিছো শিকাৰ পিছত ভয়টো এনেই নাইকিয়া হৈ গৈছে আপোনালোকৰো ঠিক তেনেকৈ নাইকিয়া হৈ যাব ভয় নকৰিব সাহস কৰক মানুহে নোৱাৰ কামনো কি আছে সকলো পাৰে সকলো খালি কেৱল কামটোৰ প্ৰতি আগ্ৰহ লাগে তেতিয়া কৰিব নোৱাৰা কাম একো নাথাকে মই ভাবো ঠিক আছে মই আশা ৰাখিছো মোৰ ভিডিওটো চাই আপোনালোকে ভাল পাইছে বা শিকিব পাৰিছে মই নেক্সট ভিডিওটোত আকৌ কেনেকৈ গাড়ীখন 1 নম্বৰ গিয়াৰত ৰানিং কৰিব পাৰি ৰাখিব পাৰি সেই বিষয়ে ভিডিওটো নেক্সট ভিডিওটো লৈ আহিম আজিলৈ ধন্যবাদ